হয় সমীহন গণতন্ত্ৰৰ মহা উৎসৱ যি নিৰ্বাচন লোকসভা নিৰ্বাচন কাইলৈৰ পৰা সমগ্ৰ দেশতে পৰ্যায়ক্ৰমে অনুষ্ঠিত হ'ব আৰু কাইলৈ যি প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ হ'ব সেই ভোট গ্ৰহণৰ বাবে ইতিমধ্যে শোণিতপুৰ সংসদীয় সমষ্টিৰ অন্তৰ্গত বিশ্বনাথ আৰু বিহালী বিধানসভা সমষ্টি আছে সেই বিশ্বনাথ আৰু বিহালী বিধানসভা সমষ্টিত ইতিমধ্যে যে সুপৰিকল্পিতভাৱে যে ভোট গ্ৰহণ অনুষ্ঠিত কৰিব পাৰে তাৰ কাৰণে বিশ্বনাথ জিলা প্ৰশাসন সাজু হৈ পৰিছে আমি সামগ্ৰিক পৰিৱেশ ইয়াত দেখুৱাবলৈ যত্ন কৰিছোঁ ভিডিঅ' জানিছে ইকুমুনে দেখুৱাইছে যে বিভিন্ন বাছ আৰু সৰু সৰু গাড়ী ইতিমধ্যে প্ৰশাসনে আনিছে পুলিং বিষয়াসকল প্ৰিজাইডিং বিষয়াসকল লগতে সুৰক্ষা কৰ্মীসকল যাবৰ বাবে ইতিমধ্যে 60খন বাছ আৰু 165খন যি সৰু গাড়ী ইয়ালৈ অনা হৈছে আৰু ইয়াতেই উঠি কিছু সময়ৰ পিছতে যাত্ৰা আৰম্ভ কৰিব নিজ নিজ ভোটগ্ৰহণ কেন্দ্ৰলৈ এয়া দেখিছে ইয়াৰ সামগ্ৰিক পৰিৱেশ আমি উল্লেখ কৰিছোঁ সমীৰণ যে 3,42,954 ভোটাৰ আছে বিশ্বনাথ আৰু বিহালী বিধানসভা সমষ্টিত আৰু সেই 3,42,954 ভোটাৰে কাইলৈ ভোট তেওঁলোকে ভোটদান কৰিব ভোটাধিকাৰ সাব্যস্ত কৰিব ইয়াৰে বিশ্বনাথত 1,87,194 আৰু বিহালীত 1,55,760 ভোটাৰ আছে আৰু 394টা ভোটগ্ৰহণ কেন্দ্ৰ আছে সেই 394টা ভোটগ্ৰহণ কেন্দ্ৰলৈ যাবলৈ ইতিমধ্যে সাজু হৈ পৰিছে প্ৰিজাইডিং বিষয়াসকল পুলিং বিষয়াসকল লগতে সুৰক্ষা কৰ্মীসকল আমি পোনে পোনে যাবলৈ চেষ্টা কৰিছোঁ আপোনাৰ ওচৰলৈ আপুনি কি প্ৰিজাইডিং বিষয়া প্ৰিজাইডিং বিষয়া আপোনাৰ ক'ত দায়িত্ব 136 ধেনুখানা এল পি স্কুল এইটো কি ক'ম আৰু দেশৰ ৰাষ্ট্ৰ সেৱাৰ কাৰণে ওলাইছোঁ ভাল লাগিছে নিজৰ কৰ্তব্য ৰাষ্ট্ৰৰ কৰ্তব্য দেশৰ কৰ্তব্য গণতান্ত্ৰিক প্ৰক্ৰিয়া ৰক্ষা কৰিব ওলাইছোঁ নিজৰ কৰ্তব্য হয় ইয়াৰ গণতন্ত্ৰ অধিকাৰ তেওঁলোকে যি ৰাষ্ট্ৰৰ কৰ্তব্য পালন কৰিবৰ বাবে যাবলৈ চেষ্টা কৰিছে আৰু আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি হয় মই হেৰি আমাৰ বিশ্বনাথ সমষ্টিৰ ধেনুখনা 136নং খণ্ডৰ যি ধেনুখনা প্ৰাথমিক বিদ্যালয় সেই প্ৰাথমিক বিদ্যালয়ত প্ৰথম পুলিং বিষয়া হিচাপে নিয়োজিত হৈছোঁ আৰু বেগে চাগে আহিছোঁ আৰু সঁচাকৈ বৰ ভাল লাগিছে এইবাৰ বিশ্বনাথ জিলা প্ৰশাসনে যে আটাইকেইটা ব্যৱস্থা বৰ সুন্দৰভাৱে ব্যৱস্থিত কৰিছে যোৱাবাৰ বা তাৰ আগৰ যিবিলাক নিৰ্বাচন আছিল সেই নিৰ্বাচনৰ সময়ত আমাৰ শিক্ষকসকল বিশেষকৈ যিসকল পুলিং বিষয়া বা প্ৰিজাইডিং বিষয়া যিসকল থাকে তেখেতসকলে শাৰীৰিক মানসিক আৰু যথেষ্টখিনি কষ্টৰ সন্মুখীন হ'বলগীয়া হৈছিল কিন্তু এইবুলি আমি তেনেকুৱা একো অসুবিধা পোৱা নাই ঘৰৰ ৰাতিপুৱা চোতালৰ পৰা আমাক প্ৰশাসনে উঠাই আনিছে একেবাৰে দৰাক আদৰাৰ দৰে ঠিক আকৌ যোৱাৰ সময়তো ঠিক তেনেদৰে আমাক দি থৈ আহিব আৰু এই ব্যৱস্থাত নিজকে নিয়োজিত কৰিব পাই সঁচাকৈ বৰ সৌভাগ্যৱান বুলি নিজকে অনুভৱ কৰিছোঁ আৰু আশা ৰাখিছোঁ প্ৰত্যেকে নিৰপেক্ষভাৱে নিজৰ যি অধিকাৰ সেই অধিকাৰ সাব্যস্ত কৰক দেশত এখন সুস্থিৰ গণতন্ত্ৰ প্ৰতিষ্ঠা হওক দেশত এখন ভাল চৰকাৰ প্ৰতিষ্ঠিত হওক আমি তাকেই কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ আপোনাক আপোনাৰ যাত্ৰা যাতে শুভ হওক আৰু এয়া সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট ইকুমণিয়ে যে কিদৰে প্ৰশাসন সাজু হৈছে সকলো সাজু হৈ পৰিছে বিশ্বনাথ জিলা প্ৰশাসনে এক সুপৰিকল্পিতভাৱে যায় এইবাৰ নিৰ্বাচন অনুষ্ঠিত কৰিব পাৰে তাৰ কাৰণে সকলো ব্যৱস্থা হাতত লৈছে ইতিমধ্যে যি বাছ সেই বাছ বিভিন্ন জিলাৰ পৰা তেওঁলোকে আনিছে দৰং জিলাৰ পৰা আনিছে প্ৰায় 60খনতকৈ অধিক বাছ ইয়াত মজুত ৰখা হৈছে আৰু 5খন বাছ ইতিমধ্যে ৰিজাৰ্ভত ৰখা হৈছে আৰু যি সৰু গাড়ী আছে সেই সৰু গাড়ীসকল সেই সৰু গাড়ীসমূহ সাজু কৰি ৰখা হৈছে 160খন সৰু গাড়ী ইতিমধ্যে সাজু কৰিছে প্ৰিজাইডিং আৰু পুলিং বিষয়াসকল যাবৰ বাবে আৰু ইতিমধ্যে নিৰাপত্তা ব্যৱস্থাটো কটকটীয়া কৰি তোলা হৈছে ইতিমধ্যে সুৰক্ষা কৰ্মীসকলো ইয়াত আহি উপস্থিত হৈছে কিছু সময়ৰ পিছতেই হাতে হাতে ভোটিং মেচিন লৈ বিভিন্ন প্ৰিজাইডিং আৰু পুলিং বিষয়াসকল ইতিমধ্যে ইয়াৰ পৰাই ৰাওনা হ'ব বিভিন্ন ভোটগ্ৰহণ কেন্দ্ৰলৈ আমি জনাবলৈ বিচাৰিছোঁ যে বিশ্বনাথ বিধানসভা সমষ্টিত 6গৰাকী মাণ্ডলিক বিষয়া আৰু 24গৰাকী ছেক্টৰ ইতিমধ্যে নিয়োগ কৰা হৈছে আৰু বিহালী বিধানসভা সমষ্টিত 6গৰাকী মাণ্ডলিক তথা 18গৰাকী ছেক্টৰ বিষয়া নিয়োগ কৰা হৈছে আৰু প্ৰায় 1820গৰাকী প্ৰিজাইডিং আৰু পুলিং বিষয়া ইতিমধ্যে নিয়োগ কৰা হৈছে এই ব্যৱস্থাটো যাতে সুপৰিকল্পিতভাৱে চলাব পাৰে ভোটগ্ৰহণ প্ৰক্ৰিয়াটো যাতে সুপৰিকল্পিতভাৱে চলাব পাৰে তাৰ কাৰণে আৰু আমি জনাবলৈ বিচাৰিছোঁ যে 394টা যি ভোটগ্ৰহণ কেন্দ্ৰ আছে তাৰে 22টা ভোটগ্ৰহণ কেন্দ্ৰ বিশ্বনাথৰ আৰু 2টা ভোটগ্ৰহণ কেন্দ্ৰ বিহালীৰ অতি গুৰুত্বপূৰ্ণ বুলি নিৰ্বাচিত কৰিছে যাৰ কাৰণে অধিক সুৰক্ষা কৰ্মীসকল তেওঁলোকে যাবলৈ চেষ্টা কৰিছে আৰু প্ৰায় 20টা ভোটগ্ৰহণ কেন্দ্ৰ মহিলাৰ দ্বাৰা এবাৰ পৰিচালিত হ'ব মহিলাসকলৰ দ্বাৰা পৰিচালিত হ'ব
বুলি আমি জানিব পাৰিছো সমীৰণ আৰু আমি পিছত কিছু সময় পিছতে আমি দেখুৱাম প্ৰতিদিন টাইমৰ দৰ্শকসকলক যে কি দৰে ইয়াৰ পৰা ওলাই যাব পুলিং বিষয়াসকল প্ৰিজাইডিং বিষয়াসকল সমীৰণ হয় নিশ্চিতভাৱে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো কেবাটাও গুৰুত্বপূৰ্ণ দিশৰ কথা প্ৰতিদিন টাইমৰ দৰ্শকসকলক আপুনি স্পষ্ট ৰূপত দেখুৱালে আৰু এনেধৰণে কাইলৈৰ যিহেতু পাঁচটা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ বাবে তৎপৰতা গঢ়ি তোলা হৈছে প্ৰশাসনৰ তৰফৰ পৰা নিশ্চিত নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হৈছে সমান্তৰালভাৱে যিসকল দায়িত্বত নিয়োজিত বিষয়া আছে সেইসকলো ইতিমধ্যে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হ'বলৈ সাজু হৈছে বুলি জানিব পৰা গৈছে।